এইটো এটা মৰি আছে দেখিছেনে আপোনালোকে, ইয়াতে ইয়াতে থাকি গ'ল, মৰিয়ে গ'ল আৰু, দেখিছে। নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং চেনেললৈ আপোনালোক সকলোকে স্বাগতম জানাই এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ আগত আহিছোঁ। আৰু আজি ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাম আপোনালোকক মোৰ এই মুৰ্গীখিনি আজি 27 নম্বৰ দিন আৰু আজি কেনেকুৱা ধৰণৰ কি হৈছে কি নাই সকলোখিনি। আজি হ'ল 27 দিন আৰু এই 27 নম্বৰ দিনত মোৰ এই মুৰ্গীখিনি কেনেকুৱা হৈ আছে বা কি কি খোৱালোঁ মই আজিলৈকে। আৰু এতিয়া যিহেতু বহুত গৰম পৰিছে, মানে 35 ডিগ্ৰী 36 ডিগ্ৰী এনেকুৱা হৈ আছে, আৰু এই গৰমত মই কেনেদৰে মেইনটেইন কৰি আছোঁ হাঁহ, মানে মোৰ এই ব্ৰইলাৰ মুৰ্গীখিনি, লগতে কিমান ৱেইট লৈছে, মানে এভাৰেজ ৱেইট কিমান আহিছে, কিমান বেগ দানা খালে বা কেনেকৈ ধৰণে আমি ৱেইট গ্ৰ'থৰ কাৰণে কি কি খুৱাই আছোঁ, সেইখিনি মই আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। তো আপোনালোকে মোৰ এই ভিডিঅ'টো চাই থাকিব প্ৰথমৰ পৰা শেষলৈকে, যিহেতু এইটো মোৰ 3 নম্বৰ বেটছ হয় আৰু 3 নম্বৰ বেটছত মানে গৰম দিনত পৰি গৈছে, এইটো আগষ্ট মাহ চলি আছে এতিয়া বৰ্তমান। তো চাই থাকক আপোনালোকে। বন্ধুসকল, আজি হ'ল 27 দিন আৰু এই 27 দিনত এবাৰ মই যিহেতু গৰমৰ কাৰণে মোৰ এইটো কেপাচিটি হয় আপোনাৰ 1600 কুকুৰাৰ কেপাচিটি হয়, 1600 ব্ৰইলাৰ 1600-1700 কৰিব পাৰি আপোনাৰ ঠাণ্ডা দিনত, 1700মান কৰিব পাৰি। আৰু এতিয়া যিহেতু গৰমৰ কাৰণে, যোৱাবাৰো যিহেতু গৰমৰ কাৰণে অলপ মৰ্টেলিটি হৈছিলে, সেইকাৰণে আমি কি কৰিলোঁ, এবাৰ অলপ কমকৈ আনিলোঁ, 200টা কমকৈ আনিছোঁ, 1400 আনিলোঁ, 1400 মুৰ্গী এতিয়া মোৰ 27 নম্বৰ দিনত চাওক আপোনালোকে মই কেনেদৰে খুৱাই আছোঁ দিনত। আজি যিহেতু বহুত গৰম হয় আৰু সেইকাৰণে আমি দানা সিমান দিয়াও নাই, একচুৱেলি দানাখিনিও শেষো হ'ল আৰু দানা এতিয়া গৰমৰ কাৰণে আমি দিব নালাগেও, গধূলি অলপ যেতিয়া ঠাণ্ডা পৰিব 5টা 6টা বজাত যেতিয়া ঠাণ্ডা পৰিব তেতিয়াহে আমি দানা দিম। ৰাতিপুৱা খোৱালোঁ, ৰাতিপুৱা 10টামান বজালৈকে দানা খালে, তাৰপিছতে পানী আমি 4 লাইন কৰি দিছোঁ, আপোনালোকক মই দেখাই আছোঁ প্ৰতিটো ভিডিঅ'তে, যিহেতু গৰমত পানীটো সিহঁতি বেছি খাব লাগে, কম যিমানে কম পানী খাব সিমানে সিহঁতৰ কাৰণে বেয়া, মুৰ্গীবিলাকৰ কাৰণে। পানীটো ঘন ঘনকৈ দিছোঁ, ইয়াতে আপোনাৰ 45 পিচমান আমাৰ ড্ৰিংকাৰ আছে, ফিডাৰো আছে, তেনেকৈ দেখিছে এটা ড্ৰিংকাৰ এটা ফিডাৰ এনেকৈ কিনি দিয়া আছে 4 লাইন। আৰু এতিয়ালৈকে মই প্ৰথমৰ পৰা আজিলৈকে প্ৰথমতে যি মানে যিহেতু গাউট বেমাৰ লাগিছিলে মোৰ, গাঁৱত বেমাৰ লগাৰ পিছত মই আপোনালোকক কৈছিলোঁ যে দুপৰটেঙা পাতটো যেতিয়া আমি খোৱালোঁ, সেই দুপৰটেঙা পাতটো খোৱাৰ পিছত মুৰ্গীখিনি মানে গুড়ৰ লগত যিটো দুপৰটেঙা পাত খোৱালোঁ, গাঁৱত বেমাৰটো ভাল হৈ গ'ল। আৰু লগতে আমি এটা নেফ্ৰটেক বুলি এটা মেডিচিনো দিছিলোঁ সেই বাৰু, তাৰপিছত সেই খোৱাৰ পিছতে মানে ভাল হৈ গ'ল। ভাল হৈ যোৱাৰ পিছত এতিয়া কি হৈছে আপোনাৰ, আমি তাৰপিছতে ৱেইট গ্ৰ'থৰ কাৰণে যিটো ভিটাকন বুলি কয় কোম্পানীৰ পৰা দিছিলে সেইটো আমাক, আৰু লিভাৰ তেনেকৈ মিলাই কিনি আমি 3-5 দিন আমি দিলোঁ, তেনেকৈ মানে ভিটাকনটো আমি 3 দিনমান দিলোঁ আৰু যিটো লিভাৰ হয় লিভাৰটো 5 দিনমান দিলোঁ পানীৰ লগত মিলাই মিলাই। আৰু আমি টেংকিত ডাইৰেক্ট নিমিলাওঁ, মানে আমি কি কৰোঁ, টেংকিটোত মিলালেতো আপোনাৰ কি হয়, আমি তাত কমচে কম মানে মিনিমাম মানে 100 লিটাৰমান পানীত মিলাবলগীয়া হৈ যায় বা 150 লিটাৰমান পানীত। তাৰপিছত আকৌ আমি ৰাতি কি হয় 1টামান বজাত আকৌ নতুনকৈ পানী দিবলগীয়া হয়। তো সেই গতিকে আমি কি কৰিলোঁ, কি কৰোঁ, আমি এই ড্ৰিংকাৰবিলাক, অটো ড্ৰিংকাৰবিলাক দেখিছে, এই ড্ৰিংকাৰবিলাক খালী কৰি লওঁ পানীখিনি পেলাই কিনি, আৰু ইয়াত আমি যিটো মেডিচিন হয় মেডিচিন মিলোৱা পানীখিনি সেইখিনি আমি ইয়াত মিলাই দিওঁ। আৰু তেনেকৈ দিলোঁ, আৰু এতিয়া যিহেতু গৰম আমি ষ্টপ কৰি দিলোঁ, আমি ভিটামিন বা ৱেইট গ্ৰ'থৰ কাৰণে যিটো মেডিচিন হয় সেইখিনি অলপ ষ্টপ কৰি দিয়া হৈছে এইকেইদিন, যিহেতু 3 দিন দিয়া হ'লেই। আৰু গৰমৰ কাৰণে যিহেতু মৰ্টেলিটি আমাৰ যোৱাকালি 3টা অলৰেডি গৰমৰ কাৰণে মৰিলে, আমি এটা ফেন দিছোঁ দেখিছে এইফালে, ষ্টেণ্ড ফেন লগাই দিছোঁ, চিলিং ফেনটো কি হয় আপোনাৰ গৰম মানে প্ৰথম অৱস্থাত ঠিকেই থাকে, তাৰপিছত অলপ দেৰি পিছত কি হয় ওপৰৰ পৰা যিটো গৰম হয় সেই গৰমটো টানেই, গৰম সেইটো বতাহটো ভাৱটো। তো সেই গতিকে আমি ষ্টেণ্ড ফেন লগাইছোঁ আৰু ষ্টেণ্ড ফেন দিছোঁ, ষ্টেণ্ড ফেন এতিয়া বৰ্তমান 2খন দিয়া আছে, আৰু এখন লাগে এইটো চাইডে। দেখিছে আপোনালোকে, কিন্তু গৰমৰ কাৰণে আমাৰ ৱেইট গ্ৰ'থটো হোৱা নাই, আৰু ৱেইট হৈছিলে আপোনাৰ 27 দিন হৈছিলে, এই 27 দিন বয়সত ৱেইট কৰিছিলোঁ মই, এই ৱেইট কৰোঁতে কিন্তু মোৰ এইখিনি এভাৰেজ ৱেইট 27 দিনত 1 কেজি 200 গ্ৰাম পাইছোঁ, যিহেতু বহুত ৱেইট কম হৈ আছে, আৰু মানে যিটো নৰ্মেল ৱেইট হ'ব লাগে 1 কেজি সিহঁতৰ বুকৰ মতে যিটো হ'ব লাগে তাতকৈ মানে অলপ কমিয়ে আছে,
150 গ্রাম মানে কমি আছে। তো সেই গতি যেহেতু গরম দিন আর এটা দেখিছে আপনাদের ইয়াত যদি মানে দানা দিও দিও নয় দানাও না খায় আর খুয়ালে তো মোট মর্টালিটি বাড়ি যাব এনেকা হয়েছে। এই হতক স্পেস দিবলে কিন্তু ভুসিটা দেখিছে ফলিয়াখিন তলর ফলিয়াখিন আজ 27 দিনলৈকে কিন্তু ভালেই আছে শুকানে হয়ে আছে বারো বাকি কেদিন কি হয় এটা যেমন গরম বাড়ি আছে হঠাৎ মানে যেটা গরম করে দিয়ে বরষুণ দিয়ার পিছন যেটা গরমটো আহি যায় রোদ দি দিয়ে তেতিয়াহলে যেটা গরম হয়েছে তাতে কিন্তু মর্টালিটি বাড়ি যায় ফটাফট আপনার এটা লাহেকে এটা গরম পড়েছে এটা মোট মর্টালিটি আরম্ভ হবলে হয়ে গেছে। আমি এটা গরমের কারণে আমি কি করো আমি মাঝে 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 ইহত মানে ফার্মত আমি খোজকাঢ়ি দিব লাগে মানে তাতে কুকুরাখানি ইফালে ইফালে যে শুয়ে থাকে সেই তারপর সেই জায়গাডোখরপর মানে উঠি যায় এক জায়গাতে যেটা হয়ে থাকে তাত এমনিয়া গেছটো মানে সোমায় মুখত সোমায় বা গেছ হয়ে কিনে পোয়ালিবিলাক মরি যায় তেনেকুৱাটা হয় গরমের কারণে। তো আমি সেইকাৰণে মাজে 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 উঠি মেলি দিওঁ মানে খোজকাঢ়ি দিওঁ তেনেকুৱা। তো 1 কেজি 200 গ্রাম যদি এনেকে গৈ থাকে 1 কেজি 200 গ্রাম হয়েছে আজি রেটত এনেকে 100 গ্রাম মান 100-150 গ্রাম মান কমি আছে এনেকৈ যদি গৈ থাকে মোৰ 40 ডেজলৈকে যেহেতু মোৰ এইখিনি মানে 2 কেজি 200-300 এনেকুৱাহে আহিবগৈ যেন লাগিছে। আর যদি মানে বতৰটো ভাল থাকে তেতিয়াহলে যদি বৰষুণৰ বতৰ হয় বা 30 ডিগ্রি তলত থাকে ওয়েটারটো তেতিয়াহলে কিন্তু অলপ আৰু অলপ ওয়েট গ্রোথ কৰিব বুলি মই আশা কৰিছোঁ মানে 2 কেজি 700 মান আমি কৰিব পাৰিম বুলি টার্গেট আছে যদি বতৰটোৰ লগত কথা কিন্তু যদি বতৰ কিন্তু এনেকুৱা গৰম হৈ থাকে তেতিয়া কিন্তু আমি কোনো ধৰণৰ মানে ওয়েট গ্রোথ প্রমোটার আমি দিব নোৱাৰিম মানে যেনেকৈ ধৰক আমি জিপ্রমিনটো ইউজ কৰিছিলোঁ জিপ্রমিনটো আমি গৰমত দিব নোৱাৰোঁ তেনেকুৱা ধৰণৰ। কিন্তু পানীটো আমি খুব দিব লাগে খুব খুৱাব লাগে পানীটো আমি এটা কি হয় দিনত মানে 3 বারে আমি পানীটো তুলোঁ ৰাতিপুৱা তুলিলোঁ এতিয়া আকৌ দুপৰীয়া তুলিম এতিয়া তেনেকৈ 3 বার। আৰু গাঁৱত বেমাৰৰ কাৰণে আমাৰ বহুতখিনি হেৰি কৰি দিলে ডেমেজ কৰি দিলে গাঁৱত বেমাৰৰ কাৰণে কি হ'ল আমি বহুত মানে সেইকেইদিনত আমি বেলেগ একো মেডিচিনে খুৱাব নোৱাৰিলোঁ কোনো ধৰণৰ আমি ভিটামিন দিব নোৱাৰিলোঁ আমি 21 দিনলৈকে কোনো ধৰণৰ একোৱে নিদিলোঁ 21 মানে 25 দিনলৈকে নিদিলোঁ 25 দিনৰপৰাহে আমি ষ্টাৰ্ট কৰিলোঁ তেনেকৈ। এতিয়া ধৰক আপোনাৰ আকৌ 30-32 দিন হ'লে আকৌ কিবা এটা ইউজ কৰিম যদি বতৰ চতৰ ভাল থাকে তেতিয়াহ'লে তো তেনেকৈ কৰি আছোঁ যদি আপোনালোকে জনাব কেনেদৰে মানে কেনেদৰে আমি কিছুমান ফাৰ্মত দেখোঁ মানে আপোনাৰ গৰম দিন হ'লে এতিয়া যোৱাবাৰ দেখিছোঁ নাজিৰা ছাইডত এটা বেষ্টতে আপোনাৰ এটা বেষ্টত দেখিছোঁ 2 কেজি 700-2 কেজি 900 এনেকুৱা হৈ গৈছে এভাৰেজ। তো কেনেকৈ বা হয় বা কেনেকৈ কৰে কি খুৱায় তেওঁলোকে জনালে ভাল পাম মই আৰু আমিও ট্ৰাই কৰিম তেনেকৈ ফাৰ্ম কৰিবলৈ। এইটো এটা মৰি আছে দেখিছেনে আপোনালোকে ইয়াতে ইয়াতে থাকি গ'ল মৰিয়ে গ'ল আৰু দেখিছে এইটো এটা মৰ্টেলিটি হ'ল এইকেইটা মর্টেলিটি হয়ে আছে যাকালি হয়েছিল এই 3টা মর্টেলিটি আর এই এটা এটা হয়েছে এনেকে মর্টেলিটিটা এনেকে এটা দুটাকে গই আছে আর এটা যেহেতু গরম আকো পিছবেলালে চাও কি হয়েছে যান পারি চেষ্টা করছো আমি বসাবর কারণে পানিটা এটা আকো চেঞ্জ করি যেখানে মানে ড্রিঙ্কত পানি দিয়া আছে সেই ড্রিঙ্কর পানিখানি পেলাই কিনে আকো নতুন পানি দিম এটা 1টা বাজি গৈছে এটা পানি চেঞ্জ করি এটা